নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 27 হয় আজিৰ এই ডে 27 ত আমি শিকিবলৈ যত্ন কৰিম হু হুম আৰু হুজ এই তিনটাৰ মাজত ডিফাৰেন্স কি হয় আৰু বিভিন্ন ইন্ট্ৰোগেটিভ সেন্টেন্সত আমি হু হুম হুজ কেনেদৰে পৃথকে পৃথকে ব্যৱহাৰ কৰিব পাৰো বা কোনবোৰ কাৰণত আমি ব্যৱহাৰ কৰিব লাগে এই সকলোখিনিৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ক্লাছটোৰ জৰিয়তে ক্লাছটো খুব ইম্পৰ্টেন্ট আৰু অত্যন্ত প্ৰয়োজনীয় হয় আপোনালোকে স্কিপ নকৰাকৈ হেখলৈকে চাওক আৰু আপোনালোকেও এই ভিডিওটোৰ পৰা অতি সহজে জানিব পাৰিব যে হু হুম আৰু হুজ আমি কেনেদৰে পৃথকে পৃথকে বেলেগ বেলেগ বাক্যত ব্যৱহাৰ কৰিব পাৰো সো আহক এতিয়া টপিকটো ডিসকাস কৰো প্ৰথমে আমি চাও হু আৰু হুম কেনেদৰে আমি বেলেগ বেলেগ বাক্যত ব্যৱহাৰ কৰিব পাৰো বা একেটা বাক্যতে আমি হু আৰু হুম কেনেদৰে ব্যৱহাৰ কৰিম এই এক্সাম্পল দুটাৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰো মই দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক এই ভিডিওটোত বুজাবলৈ যত্ন কৰিছো হু আৰু হুম আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাৰ পাছত মই আপোনালোকক কম হুজ আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে আৰু ভিডিওটো চাই যদি ভাল পায় আৰু যদি আপুনি এই কনসেপ্টটো বুজিব পাৰে প্লিজ কমেন্ট বক্সত তাৰ বিষয়ে মোক জনাই যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই কিন্তু কমেন্ট বক্সত মোক জনাই না যায় প্লিজ জনাই যাবলৈ নাপাহৰিব আৰু ভিডিওটো লাইক কৰি যাবলৈ নাপাহৰিব সো আপোনালোকে স্ক্ৰিনত দুটা বাক্য দেখিছে বোৰ্ডত দুটা বাক্য দেখিছে সো ফাৰ্স্ট সেন্টেন্স সক কি কৈছে সি ক্যান টিচ দ্য বয় এই বাক্যটো সক বাক্যটো কি কৈছে সি ক্যান টিচ দ্য বয় তাই লৰাজনক শিকাব পাৰে বুলি কৈছে তাই লৰাজনক শিকাব পাৰে মই সক এটা বাক্যটোত কি আছে প্ৰথমতে সাবজেক্ট আছে সি তাৰ পিছত সক সি ক্যান এটা মডেল ভাৰ্ব তাৰ পিছত মেইন ভাৰ্ব টিচ কাক শিকাব পাৰে লৰাজনক শিকাব পাৰে সি ক্যান টিচ দ্য বয় এটো হল অবজেক্ট সো এটা সক আমি এই বাক্যটোৰ পৰা যদি এই সাবজেক্টটো অটৰাই দিও যেটো সাবজেক্ট সি যেটো সাবজেক্ট আছে এই সি সাবজেক্টটো যদি অটৰাই প্লানি আমি কোৱেশ্চন কৰিবলৈ যাও তেনেকুৱা ক্ষেত্ৰত এই সি টুৰ স্থানত আমি ব্যৱহাৰ কৰিব লাগিব হু তেতিয়া আমি কম হু আপোনালোকে কনসেপ্টটো বুজিব যেতিয়া আমি সাবজেক্টটো লৈ কোৱেশ্চন কৰিম সাবজেক্টটোৰ বিষয়ে কোৱেশ্চন কৰিম তেতিয়া আমি কম হু তাৰ পিছত হেল্পিং ভাৰ্ব আছে ক্যান বাকি সেন্টেন্স একেই থাকিব হু ক্যান টিচ দা বয় বাকি সেন্টেন্স এজ ইট ইজ থাকিব আমি জাস্ট হু টু হে বাক্যটোত ব্যৱহাৰ কৰিলো আমি কলো যে হু ক্যান টিচ দা বয় কোনে লৰাজনক শিকাব পাৰিব সো এতিয়া চাওক মই এই বাক্যটোৰ দ্বাৰা কি কৈছে সি ক্যান টিচ দা বয় তাই লৰাটোক শিকাব পাৰিব সো এটা চাওক এই দা বয়টো হল অবজেক্ট এই দা বয়টোক যদি আমি কোৱেশ্চন কৰো মই যদি প্ৰশ্নটো কৰো যে তাই কাক শিকাব পাৰিব যেতিয়া আমি অবজেক্টটোক লৈ কোৱেশ্চন কৰিম যেতিয়া আমি অবজেক্টটোক কোৱেশ্চন কৰিম তেতিয়া আপুনি বাক্যটোৰ আৰম্ভণিত হু ব্যৱহাৰ কৰিব নোৱাৰে তেতিয়া আপুনি ব্যৱহাৰ কৰিব লাগিব হুম তেতিয়া আমি কম হুম হুম আছে হুম থকাৰ পিছত হুমটো আমি ইউজ কৰিলো কাক বুজাবৰ কাৰণে এই অবজেক্টটোক কোৱেশ্চন কৰিবৰ কাৰণে তাৰ পিছত বাক্যটোৰ হেল্পিং ভাৰ্ব আছে হেল্পিং ভাৰ্বটো ইউজ কৰক হু ক্যান তাৰ পিছত আমি সাবজেক্টটো ব্যৱহাৰ কৰিম আমি কম হু ক্যান সি টিচ সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে whom can she teach তাই কাক শিকাব পাৰে যেতিয়া আমি সাবজেক্টটোক লৈ কোৱেশ্চন কৰিম তেতিয়া আমি হু ব্যৱহাৰ কৰিম যদি আমি অবজেক্টটোক লৈ কোৱেশ্চন কৰো তেনে ক্ষেত্ৰত আমি whom ব্যৱহাৰ কৰিব লাগে এটা সব নেক্সট এটা এক্সাম্পল আছে নেক্সট এক্সাম্পলটো সব কি কৈছে I will মই ফিউচাৰ টেন্সত লৈছো বাক্যটো I will help him মই তেওঁক সহায় কৰিম তাৰ পিছত সব বাক্যটোৰ অন্য এটা অংশও কৈছো with my friends মোৰ বন্ধুসকলৰ হৈতে মই তেওঁক সহায় কৰিম এই বাক্যটো I will help him with my friends মই মোৰ বন্ধুসকলৰ লগত মই তেওঁক সহায় কৰিম এটা সব মই যদি বাক্যটোত এই I টো যেটো সাবজেক্ট আছে এই সাবজেক্টটো যদি মই বাক্যটোৰ পৰা অটৰাই দিও তেতিয়া মই কেনেদৰে কোৱেশ্চন কৰিম প্ৰথমতে মই কম হু সো তেতিয়া আমি এনে ধৰণে হুৰে বাক্যটো আৰম্ভ কৰিম তেতিয়া আমি কম হু will help him কোনে তেওঁক সহায় কৰিব who will help him তাৰ পিছত কি আছে with my friends আছে না আপুনি with my friends ব্যৱহাৰ কৰিব পাৰে with my friends এনে ধৰণে আমি বাক্যটো ক'ব পাৰো who will help him with my friends মোৰ বন্ধুৰ হৈতে তেওঁক কোনে সহায় কৰিব বা মোৰ বন্ধুৰ লগত তেওঁক কোনে সহায় কৰিব মোৰ বন্ধুৰ সহায় লৈ তেওঁক কোনে সহায় কৰিব এনে ধৰণে আমি বাক্যটো ক'ব পাৰো এতিয়া চাওক
এই বাক্যটো যদি মই যদি কওঁ যে এই বাক্যটো কি আছে I will help him with my friends মোৰ বন্ধুৰ সৈতে মই তেওঁক সহায় কৰিম এই বাক্যটোত এই him টো অবজেক্ট আছে আৰু with my friends মোৰ বন্ধুৰ সৈতে এই দখৰক লৈও আমি কোৱেশ্যনটো কৰিব পাৰো এই বাক্যটোত আমি whom লৈ দুটা কোৱেশ্যন কৰিব পাৰো আমি দুটা পদ্ধতিৰে এই বাক্যটোত whom ব্যৱহাৰ কৰিব পাৰো যদি আমি প্ৰথমতে কওঁ মই মোৰ বন্ধুৰ লগত কাক সহায় কৰিম বুলি ক'লে এটো অবজেক্ট হয় এই অবজেক্টৰ স্থানত আমি লিখিব পাৰো যে whom সো আমি এনে ধৰণে ক'ব পাৰো whom তাৰ পিছত whom I will আছে তেতিয়া আমি কম will I সৰি মই I will লিখি পাইছিলো whom will I help whom will I help তেতিয়া এই him টো উঠি যাব তেতিয়া আমি কম with my friends এনে ধৰণে আমি বাক্যটো কোৱেশ্যন কৰিম আমি কলো যে whom will I help with my friends whom will I help with my friends মোৰ বন্ধুৰ সৈতে মই কাক সহায় কৰিম এনে ধৰণে আমি বাক্যটো কোৱেশ্যন কৰিব পাৰো যদি মই এই বাক্যটো চাওক মই যদি কওঁ এই বাক্যটো ধৰক with my friends আছে with my friends মোৰ বন্ধুৰ সৈতে বুলি কৈছো মই যদি প্ৰশ্ন কৰো যে মই কাৰ সৈতে তেখেতক সহায় কৰিম মই কাৰ লগত বা কাৰ সৈতে তেখেতক সহায় কৰিম বুলি কওঁতে ইয়াত with my friends আছে এই my friends টো আপুনি বাক্যটোৰ পৰা অতৰাই দিয়ক with টো বাক্যটোৰ আৰম্ভণিলৈ লৈ আনক আপুনি কক with whom কাৰ লগত মই কলো যে with whom তাৰ পিছত চাওক I will আছে তেতিয়া আপুনি will I কক আপুনি কব যে with whom will I help বাকি সেন্টেন্স একেই থাকিব তেতিয়া আমি কম help him সব আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে with whom will I help him মই কাৰ লগত তেখেতক সহায় কৰিম বা মই কাৰ হৈতে তেখেতক সহায় কৰিম এনে ধৰণে আমি কোৱেশ্যন কৰিব পাৰো আশা কৰো এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজিব পাৰিছে আৰু এটা এক্সাম্পলৰ মাধ্যমেৰে আমি এই কনসেপ্টটো কমপ্লিট বুজি লবলৈ যত্ন কৰো এটা নেক্সট সেন্টেন্সটো কি কৈছে she cooked তাই ৰান্ধিছিল she cooked dinner for us তাই আমাৰ কাৰণে ডিনাৰ ৰাতিৰ খাদ্য ৰান্ধিছিল এই বাক্যটো চাওক তাই আমাৰ কাৰণে ৰাতিৰ খাদ্য ৰান্ধিছিল বুলি কওঁতে আমি বাক্যটো কলো she cooked dinner for us তাই আমাৰ কাৰণে ৰাতিৰ আহাৰ ৰান্ধিছিল যদি আমি এই সাবজেক্টটো অতৰাই দিও বাক্যটোৰ পৰা সাবজেক্টটো অতৰাই দিও তেতিয়া আমি কম who তাৰ পিছত কুকড আছে আমি কুকডে ব্যৱহাৰ কৰিম হুৰ লগত কোনো ডো দি ডাস প্ৰয়োজন নহয় সদায় মনত ৰাখিব হুৰে যদি আমি এটা বাক্য প্ৰশ্ন কৰো তেতিয়া আমি বাক্যটো ডো দি ডাস ব্যৱহাৰ কৰা কোনো প্ৰয়োজন নাই যেটো ভাৰ্ব হয় যেটো ফৰ্মত ভাৰ্বটো থাকে সেই ফৰ্মতে আমি ভাৰ্বটো ব্যৱহাৰ কৰিলে বাক্যটো কাৰেক্ট হয় তেতিয়া মই কৈছো যে হু কুকড তাৰ পিছত চাও কি ৰান্ধিছিল ডিনাৰ তেতিয়া আমি কম হু কুকড ডিনাৰ কাৰ কাৰণে for us who cooked dinner for us আমাৰ কাৰণে ৰাতিৰ আহাৰ বা নৈখ ভোজ কোনে ৰান্ধিছিল এনে ধৰণে আমি বাক্যটো কোৱেশ্যন কৰিলো who cooked dinner for us আমাৰ কাৰণে কোনে ৰাতিৰ আহাৰ তৈয়াৰ কৰিছিল বা ৰান্ধিছিল এতিয়া চাওক ইয়াত আছে for us আমাৰ কাৰণে বুলি আছে যদি আমি এই আমাৰ কাৰণেটো লৈ আমি অবজেক্টটো কোৱেশ্যন কৰিব লগা হয় আমি কেনেদৰে কোৱেশ্যন কৰিম এতিয়া চাওক for us আছে for us এইটোক আমি কোৱেশ্যন কৰিব লাগে এইটো কোৱেশ্যন কৰিবলৈ যাওঁতে আপুনি for টো বাক্যটোৰ আগলৈ লৈ আহক তেতিয়া আপুনি ক'ব for এটা চাওক অবজেক্টক কোৱেশ্যন কৰাৰ লগে লগে কাক বুলি প্ৰশ্ন কৰাৰ লগে লগে আমি ব্যৱহাৰ কৰিব লাগে whom তেতিয়া আমি কম for whom এটা চাওক এই কাক বুলি কওঁতে আমি for whom ব্যৱহাৰ কৰিলে বাক্যটো past tenseত আছে বাক্যটো she cooked আছে for whom ব্যৱহাৰ কৰাৰ লগে লগে past tenseত হোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিব লাগিব did for whom did তাৰ পিছত সাবজেক্টটো আছে she for whom did she তেতিয়া আমি cooked কৰিম cook for whom did she cook কি ৰান্ধিছিল ডিনাৰ সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি এনে ধৰণে for whom to whom with whom ব্যৱহাৰ কৰিব পাৰো আগৰ ভিডিওটোত মই অলৰেডি কৈ আহিছো মই কৈছো যে for whom did she cooked dinner কাৰ কাৰণে তাই ৰাতিৰ আহাৰ প্ৰস্তুত কৰিছিল এনে ধৰণে আমি who আৰু whom বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো যেতিয়া আমি সাবজেক্টটোক লৈ কোৱেশ্যন কৰিম তেতিয়া আমি who ব্যৱহাৰ কৰিম যদি আমি অবজেক্টটোক লৈ কোৱেশ্যন কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি whom ব্যৱহাৰ
কৰিব লাগে এইখিনিলৈকে আপোনালোকে কনসেপ্টটো নিশ্চয় বুজিব পাৰিছে এতিয়া চাও আমি হুজ কেনেদৰে ব্যৱহাৰ কৰিব পাৰো যেতিয়া আমি কোনো পজিশনৰ ওপৰত কোৱেশ্চন কৰিবলৈ যাওঁ আপোনালোকক মই দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰিম যেতিয়া আমি পজিশনৰ ওপৰত কোৱেশ্চন কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি হুজ ব্যৱহাৰ কৰিব লগা হয় আমি কেনেদৰে পজিশনৰ ক্ষেত্ৰত কোৱেশ্চন কৰিম তাৰ বিষয়ে জানিবলৈ যাওঁতে আমি দুই তিনটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰিব লাগিব গতিকে এই এক্সাম্পলটো মছিলৈ মই আপোনালোকৰ বাবে দুই তিনটা এক্সাম্পল প্ৰস্তুত কৰি লওঁ এতিয়া আপোনালোকৰ বাবে বোৰ্ডত কেইটামান এক্সাম্পল আছে এই এক্সাম্পল কেইটা চোৱাৰ আগত মই আপোনালোকক এটা কথা জনাই লওঁ আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ ধৰক এইটো এটা কলম এই কলমটো কাৰ বুলি কওঁতে মই যদি কওঁ এই কলমটো মোৰ মানে মই মোৰ পজিশনৰ কথা কৈছো মই মোৰ অধিকাৰৰ কথা কৈছো এই কলমটো মোৰ বুলি কৈছো this pen is mine আমি এনে ধৰণে ইংৰাজীত কম এই বাক্যটো যদি মই কোৱেশ্চন কৰিবলৈ যাওঁ এই কলমটো কাৰ বুলি কওঁতে যেতিয়া আমি পজিশনৰ ওপৰত কোৱেশ্চন কৰিম তেতিয়া আমি কম whose pen আমি ব্যৱহাৰ কৰি বাক্যটো ফৰ্ম কৰিব লাগিব এটা সক আপোনালোকৰ বাবে তিনি চাৰিটা এক্সাম্পল আছে এই এক্সাম্পল কেইটাত আমি হুজ ব্যৱহাৰ কৰি আমি কেনেদৰে বাক্যটো ফৰ্ম কৰিব পাৰো বা কেনেদৰে কোৱেশ্চনটো ক'ব পাৰিম তাৰ বিষয়ে শিকিবলৈ যত্ন কৰো সো প্ৰথম বাক্যটো কি কৈছে সক this book is mine এই মাইনটো হল এটা পজেসিভ প্ৰনাউন সো এই মাইনটো হল পজেসিভ প্ৰনাউন এই পজেসিভ প্ৰনাউনটোৰ ওপৰত আমি কোৱেশ্চন কৰিব লাগিব এই যেটো পজেসিভ প্ৰনাউন আছে এই যেটো প্ৰনাউনে আমাৰ অধিকাৰ বুজায় এই অধিকাৰ বুজোৱা প্ৰনাউনটোৰ ওপৰত যেতিয়া আমি কোৱেশ্চন কৰিবলৈ যাম তেতিয়া আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম হুজ সো আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিলো হুজ বাক্যটো আছে কি কৈছে this book is mine তেতিয়া আমি কি কম হুজ বুক আমি কম হুজ বুক তেতিয়া আমি কম is this whose book is this এই কিতাপখন কাৰ এনে ধৰণে আমি ক'ব লাগিব whose pen is this এই কলমটো কাৰ যদি আপোনাৰ হয় আপুনি কি ক'ব this pen is mine এনে ধৰণে আপুনি উত্তৰ দিব এতিয়া হয়তো আপোনালোকে নিশ্চয় আইডিয়াটো ল'ব পাৰিছে এতিয়া সক নেক্সট এক্সাম্পলটো কি কৈছে সক This is our house এইটো আমাৰ ঘৰ বুলি কওঁতে আমি বাক্যটো কৈছো this is our house এইটো আমাৰ ঘৰ এই বাক্যটো চাওক এই বাক্যটো যদি মই কোৱেশ্চন কৰিব লগা হয় মই ধৰক কাৰোবাক সুধিব লগা হ'ল এই ঘৰটো কাৰ সক বাক্যটোত কি আছে our house আছে এই our house টোৰ ওপৰত আমি কোৱেশ্চন কৰিব লাগে সো এতিয়া চাওক এই ঘৰটো আমাৰ বুলি কৈছো আমাৰ বুলি কওঁতে আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিব লাগিব হুজ তেতিয়া আমি কম হুজ প্ৰথমতে আমি ব্যৱহাৰ কৰিম হুজ এটা সক our house আছে হুজ ব্যৱহাৰ কৰাৰ লগে লগে এই আৱাৰটো যেটো প্ৰনাউন আছে এই প্ৰনাউনটো বাক্যটোৰ পৰা আঁতৰি যাব এই হাউসটো আছে এই হাউসটো গুছি আহিব হুজৰ লগলৈ তেতিয়া আমি কম হুজ হাউস তাৰ পিছত বাক্যটো যে this is our house এই is টো আগলৈ আহিব তেতিয়া আমি কম whose house is this এইটো কাৰ ঘৰ বুলি কওঁতে আমি বাক্যটো কম whose house is this এইটো কাৰ ঘৰ this is our house whose car is this এইখন গাড়ী কাৰ This is my car but this car is mine এনে ধৰণে আমি কোৱেশ্চনখিনিৰ উত্তৰ দিব পাৰো এনে ধৰণে আমি এনসাৰো দিব পাৰো ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he drove her car he চলাইছিল কি চলাইছিল her car এই তাইৰ গাড়ীখন চলাইছিল he drove her car এই her car কাৰ গাড়ী চলাইছিল কাৰ বুলি কোৱাৰ লগে লগে আমি ব্যৱহাৰ কৰিম হুজ এইটো পজিশনত তাইৰ গাড়ী হাৰৰ হলনি আমি বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰিম হুজ কোৱেশ্চন কৰিব গৈ আছো তেতিয়া আমি কম হুজৰ লগত এই কাৰটো গুছি আহিব হুজ কাৰ গাড়ী হি চলাইছিল পাষ্টত আছে তেতিয়া আমি কম হুজ কাৰ তেতিয়া আমি পাষ্টৰ কাৰণে ব্যৱহাৰ কৰিম did he তাৰ পিছত ভাৰ্বৰ বেস ফৰ্ম আহিব ড্ৰ'ভৰ বেস ফৰ্ম হ'ল ড্ৰাইভ সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গ'ল আমি কলো যে whose car did he drive
হি কাৰ গাড়ী চলাইছিল এটা চাওক লাষ্ট এক্সাম্পলটো কি কৈছে চাওক হি হ্যাজ স্টোলেন মাই মোবাইল মোৰ অধিকাৰৰ কথা কৈছো মোবাইলটোৰ ওপৰত মোৰ অধিকাৰ আছে ইয়াৰ আগৰ বাক্যটোত কৈছিলো হার কাৰ টায়াৰ গাড়ীখনৰ ওপৰত টায়াৰ অধিকাৰ আছে টায়াৰ মালিকীস্বত্ব আছে ঠিক তেনেধৰণে এই বাক্যটোত মোৰ মোবাইলটো চুৰ কৰিছিল হি মোৰ মোবাইলটো চুৰ কৰিলে বুলি কওঁতে আমি বাক্যটো ক'লো হি হ্যাজ স্টোলেন মাই মোবাইল মোৰ মোবাইলটো চুৰ কৰিলে এতিয়া চাওক কাৰ মোবাইল চুৰ কৰিলে মোৰ মোবাইল কাৰ মোবাইল বুলি ক'বলৈ যাওঁতে আমি কম হুজ মোৰ মায়েৰ পিছত মোবাইল আছে তেতিয়া আমি কম হুজ মোবাইল এতিয়া চাওক হুজ মোবাইল হি চুৰ কৰিলে এই হি হ্যাজ আছে ন হি হ্যাজ আছে এই হ্যাজটো আগলৈ আনি আমি কম হ্যাজ হি স্টোলেন সো এনে ধৰণে আমি বাক্যটো ইন্টাৰোগেটিভ কৰিম মই বাক্যটো ক'লো যে হুজ মোবাইল হ্যাজ স্টোলেন হি কাৰ মোবাইল চুৰ কৰিলে এনে ধৰণে আমি হুজ ইন্টাৰোগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰিব লাগে আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে হু হুম আৰু হুজৰ মাজত ডিফাৰেন্স কি আমি কেনেদৰে বিভিন্ন কুৱেশ্যনৰ ক্ষেত্ৰত হু হুম আৰু হুজ ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি দিয়ক যাতে আপোনাৰ দৰে অন্য ব্যক্তিসকলেও ঘৰতে থাকি অতি সহজে ইংৰাজীৰ এই কনসেপ্টবোৰ শিকিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে